প্ৰিয় বন্ধুসকল, মই ৰশ্মি শৰ্মা পাৱি আৰু মোৰ পাকঘৰলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই বনাম এখন চাটনি, যিখন চাটনি ভাতৰ লগত খোৱা বা ইডলিৰ লগত খোৱা, ৰুটিৰ লগত খোৱা, যিকোনো বস্তুৰ লগত খোৱা চাটনি। কেতিয়াবা এনেকুৱা হয় যে দুপৰীয়া ভাতৰ লগত বা আবেলি স্নেক্সৰ লগত এখন চাটনি খাবলৈ মন যায়, যিখন আমি ডিপ বুলিও ক'ব পাৰোঁ। আৰু ঘৰত থকা বস্তুৰে আমি সেই চাটনিখন বনাব পাৰোঁ। যদি নাৰিকল আছে, নাৰিকল দি দিয়ক, বাদাম আছে যদি বাদাম দি দিয়ক। এয়াৰটাইট কণ্টেইনাৰত ভালকৈ ভৰাই থ'লেই এই চাটনিখন 2-3 দিন ভালে থাকিব। মই যি পাওঁ তাকে দিম। অকণমান ভাজ খাইছে, এতিয়া এই বাদামকেইটা দিলোঁ। এইকণ আদা, আধা ইঞ্চিমান হ'ব। মোৰ হাতত অকণমান ৰোকা নাৰিকল আছে, 2 চামুচমান হ'ব। এইখিনিও দি দিম এতিয়া। 3টা জলকীয়া দিলোঁ। শুকান জলকীয়াও দিব পাৰে, ৰঙা জলকীয়াও দিব পাৰে। মই পিছে সেউজীয়া জলকীয়াটোৱে দিছোঁ। ৰঙা জলকীয়াটোৱে বহুতক অপকাৰ কৰে। ধনিয়া কেইডালমান আছে, তাকো দিলোঁ। এতিয়া অকণমান লৰাম, ভালকৈ ভাজিব লাগিব। আজি নেমু নাই, সেইকাৰণে মই অকণমান তেতেলী দি দিম। এইখিনি পুৰণা তেতেলী। তেতেলী বোলে যিমান পুৰণা হয় সিমান ভাল, স্বাস্থ্যৰ কাৰণে ভাল। এতিয়া নিমখ। এই চাটনিত আমি চেনি নিদিওঁ, কেলৈ পিঁয়াজো অকণমান মিঠা, বাদামকেইটাও অকণমান মিঠা, নাৰিকলো অকণমান মিঠা। আৰু অকণমান নিমখ দিম, কেলৈ চাটনিত সদায় অকণমান নিমখ বেছি দিব লাগে, তেতিয়া সোৱাদটো বাঢ়ে। এতিয়া এইখিনি ভালকৈ মই ভাজি ঠাণ্ডা হ'বলৈ দিম। এইখিনি এতিয়া অলপ ঠাণ্ডা হ'লে মই মিক্সিত বটি পেলাম। আপোনালোকে পটাটো বটিব পাৰে। অকণমান পানী দিম। এই চাটনিখিনি হৈ গ'ল। ইচ্ছা কৰিলে ওপৰত অকণমান ফুৰণ দিব পাৰে, কিন্তু মই ফুৰণ নিদিওঁ। যিকোনো বস্তু ল'ব, চাটনি বনাব, ভাতৰ লগত খাই অতি সোৱাদ লাগে। আশা কৰোঁ আজি আপোনালোকে এই ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে মোক ক'ব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেল ৰশ্মি চিম্পল ফুড ডিলাইট ছাবস্ক্ৰাইব কৰিব। আমি আকৌ লগ পাম, তেতিয়ালৈকে বিদায় লৈছোঁ।